নমস্কাৰ আজি আমি আলোচনা কৰিবলৈ লৈছো কিছুমান এডুকেশন ৰিলেটেড কোৱেশ্চন আনসাৰ্স আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোক কিছু হলেও উপকৃত হ'ব যদি আপোনালোকে আমাৰ ভিডিওসমূহ এতিয়াও চোৱা নাই আগৰ ভিডিওবিলাক তেন্তে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি তাতে বহুবিলাক ভিডিও বনোৱা আছে সকলোবিলাক বিষয়ৰ ওপৰত বেলেগে চাবগৈ পাৰে আজি আমাৰ প্ৰথম প্ৰশ্নটি হৈছে the purpose of ABC is ABC ৰ উদ্দেশ্য কি উদিছে ABC মানে আমি অলৰেডি জানো বহুবাৰ আলোচনা কৰিছো হিয়া হৈছে একাডেমিক বেংক অফ ক্ৰেডিটস ইয়াৰে আমাৰ উদ্দেশ্য হৈছে অপচন নম্বৰ A to deposit transfer and redeem credits যিবিলাক আমাৰ ক্ৰেডিট বিলাক আমি ডিপোজিট কৰিব পাৰো ট্ৰান্সফাৰ কৰিব পাৰো লগতে ৰিডিম উলিয়াব পাৰো Next to is the সমগ্ৰ শিক্ষা অভিযান subsumes includes dash এতিয়া আমাৰ সমগ্ৰ শিক্ষা অভিযানে কি ইনক্লুড কৰে হদিছে আগতে যেটো প্ৰত্যেকটো বেলেগ আছিল এতিয়া সকলোকে একেলগ কৰি নাম দিয়া হৈছে সমগ্ৰ শিক্ষা অভিযান ইয়াৰ ভিতৰত সোমাই আছে কি হয় আমাৰ অপচন নম্বৰ সি এসএসএ সৰ্ব শিক্ষা অভিযান আৰএমএসএ ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান এণ্ড টিচাৰ এডুকেশ্যন টিই Next question number 3 which of the following organization is responsible for funding higher institutions in India আমাৰ ইন্ডিয়াৰ হায়াৰ ইনষ্টিটিউশন বিলাকক ফান্ডিং কৰাৰ ক্ষেত্ৰত কোন ৰেসপন্সিবল হদিছে হেয়া হৈছে অপচন নম্বৰ সি ইউজিসি অৰ্থাৎ ইউনিভাৰ্সিটি গ্ৰান্টস কমিশন Next to question number 4 সৰ্ব শিক্ষা অভিযান aims for the এটো আগতে নামটো যেটো আছিল সৰ্ব শিক্ষা অভিযান ইয়াৰে aim কি আছিল হদিছে লক্ষ্য কি আছিল অপচন নম্বৰ বি ইউনিভাৰ্সেলাইজেশন অফ এলিমেন্টাৰী এডুকেশন অৰ্থাৎ আমাৰ যেটো প্ৰাথমিক শিক্ষা সাৰ্বজনীনকৰণ আছিল সৰ্ব শিক্ষা অভিযানৰ উদ্দেশ্য Next question number 5 education according to the Indian constitution is the subject of যেটো শিক্ষা হয় শিক্ষা আমাৰ ইন্ডিয়ান কনস্টিটিউশন বা ভাৰতীয় সংবিধানৰ কোনটো হুচিৰ অন্তৰ্ভুক্ত হদিছে হেয়া হৈছে অপচন নম্বৰ সি কনকারেন্ট লিষ্ট অৰ্থাৎ সমৱৰ্তী হুচিৰ অন্তৰ্গত Next হৈছে question number 6 NTA is a body to organize NTA কি organize কৰে হদিছে তো NTA আমাৰ কিছুমান অপচন নম্বৰ এ নেশনাল লেভেল যিবিলাক এক্সামিনেশনস হয় হেবিলাক তেওঁলোকে organize কৰে যেনেকৈ আমাৰ net to NTA organize কৰে Next হৈছে question number 7 the primary focus on NEP is NEP primary focus কি হদিছে ইয়াৰ অপশনস বিলাকৰ ভিতৰত অপশন নম্বৰ বি is the right one promoting holistic and multidisciplinary education যেটো আমাৰ all round development বা holistic development আগৰ লগতে আমাৰ multidisciplinary যেটো education হেইটো ওপৰত গুৰুত্ব দিছে কোনে NEP 2020 Next question number 8 according to NEP 2020 preparatory stage of schooling covers the classes from এই যেটো আমাৰ স্টেজেস বিলাক আমি মনত ৰখাটো বহুত দৰকাৰী বৰ্তমান যেটো আমাৰ 5 + 3 + 3 + 4 সেই স্ট্ৰাকচাৰটোৰ মতে আমাৰ প্ৰথম স্টেজটো আছিল কি আছিল ফাউন্ডেশনাল স্টেজ যেটোৰ আমাৰ বয়স আছিল 3 পৰা 8 বছৰ আৰু কোনখিনি ষ্টুডেন্টক কভাৰ কৰিব অংগনবাডী বা প্ৰি স্কুলৰ পৰা ক্লাছ 1 আৰু 2 হেতু হৈছে আমাৰ ফাউন্ডেশনাল স্টেজ তাৰ পাছত আছিল আমাৰ প্ৰিপাৰেটৰি স্টেজ হেয়াৰ এজ টু গ্ৰুপটো আছিল 8 পৰা 11 বছৰ আৰু আমাৰ ক্লাছ আছিল 3 পৰা 5 বছৰ যেটো ইয়াতে হদিছে আমাৰ প্ৰিপাৰেটৰি স্কুলৰ আমাৰ এজ ক্লাছ টু কোনখিনি এতিয়া আমি গম পালোতে অপচন নম্বৰ সি 3 ক্লাছ 3 টু ক্লাছ 5 তাৰ পাছৰ যেটো স্টেজ আছিল এটো মিডল স্টেজ আমাৰ এজ গ্ৰুপটো হ'ব 11 পৰা 14 বছৰ আৰু হেখিনি কোনটো ক্লাছ হ'ব ক্লাছ 6 পৰা ক্লাছ 8 লৈকে তাৰ পাছত লাষ্টৰ যেটো স্টেজ হৈছে হেয়া আছে সেকেন্ডাৰী স্টেজ তাৰে আমাৰ এজটো আছিল 14 টু 18 ইয়াৰ্স আৰু আমাৰ যিবিলাক ক্লাছ হ'ব হেয়া আছিল 9 টু 12 তো এই যেটো স্টেজেস হয় স্টেজেস গিটা আপোনালোকে ভালদৰে মনত ৰাখিব আৰু প্ৰিপাৰেটৰি স্টেজটো হৈছে সেকেন্ড স্টেজ ইয়াতে ক্লাছ 3 পৰা ক্লাছ 5 খিনি সোমাব Next হৈছে question number 9 free and compulsory education is laid down by free আৰু compulsory education আমাৰ বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষাৰ কথা কোনটো আমাৰ আৰ্টিকলত আছে হেয়া হৈছে অপচন নম্বৰ বি আৰ্টিকল 21 এতিয়া আপোনালোকে আৰ্টিকল 21 টো কি হয় only 21 হেয়া কমেন্ট কৰি মোক জনাব Next হৈছে question number 10 developing guidelines for the preparation of subject wise syllabi and textual materials for the secondary stage class 9 to 12 is the purview of এতিয়া হৈছে যিবিলাক আমাৰ গাইডলাইনস তৈয়াৰ কৰে প্ৰিপাৰেচন কৰে সাবজেক্ট ওয়াইজ সিলেবাস আৰু টেক্সচুৱেল মেটেৰিয়েলস বিলাক সেকেন্ডাৰী ষ্টেজৰ কাৰণে 9 ৰ পৰা 12 তাৰ কাৰ দায়িত্ব হদিছে কোনে কৰে তো হেয়া হৈছে অপচন নম্বৰ সি NCERT এটো কাম নেক্সট হৈছে 11 নৰ্থ ইষ্ট ৰিজিয়নেল ইনষ্টিটিউট অফ এডুকেশ্যন ইজ লোকেটেড ইন এয়া আমাৰ নৰ্থ ইষ্ট ৰিজিয়নেল ইনষ্টিটিউট অফ এডুকেশ্যন কোড অৱস্থিত হদিছে এয়া হৈছে অপচন নম্বৰ এ শিলঙত অৱস্থিত Next হৈছে question number 12 the organization associated with school education and teacher education at the state level আমাৰ হদিছে state level or ৰাজ্যিক পৰ্যায়ত আমাৰ নেশনাল পৰ্যায়ত হুদা নাই ৰাজ্যিক পৰ্যায়ত আমাৰ স্কুল এডুকেশ্যন আৰু টিচাৰ এডুকেশ্যন লগত কোন জড়িত কোনটো সংগঠন জড়িত হদিছে ইয়াৰে অপচনস বিলাকৰ ভিতৰত SCERT হয় স্কুল পৰ্যায় আৰু লগতে আমাৰ টিচাৰ এডুকেশ্যনৰ লগত ষ্টেট লেভেল বা ৰাজ্যিক পৰ্যায়ত তেওঁলোক জড়িত হৈ থাকে
নেক্সটটো হৈছে কুৱেশ্যন নম্বৰ 13 দ্য নেশ্যনেল ইনষ্টিটিউট অফ এডুকেশ্যন NIE ইজ ওৱান অফ দ্য কনষ্টিটুৱেণ্ট বডিজ অফ NIE কোনটো আমাৰ ইনষ্টিটিউশ্যনৰ এটা কনষ্টিটুৱেণ্ট বডি সুধিছে তো এয়া হৈছে অপশ্যন নম্বৰ বি NCERT Question number 14 the purpose of gender inclusion fund and envisages in the national education policy 2020 এটা আমাৰ purpose to কি উদ্দেশ্য উদ্দেশ্য কি gender inclusion funder যেটো NEP ত উল্লেখ আছে তো ইয়াৰে যদি সম অপশনস বিলাকৰ ভিতৰত to provide equitable quality education for all girls and transgender students সকলো বিলাক যাতে আমাৰ ছোৱালীয়ে কি পায় equitable quality education পায় লগতে transgender students বিলাকেও পায় তাৰ বিষয়ে গুৰুত্ব দিয়া হৈছে কোড gender inclusion funded. Next was question number 15 which report card has been proposed for assessment of students performance as per NEP 2020 NEP 2020 মতে কোনটো আমাৰ report card propose কৰা হৈছে assessmentor কাৰণে ষ্টুডেন্টৰ হেয়া বহুত ইম্পৰ্টেন্ট হয় এটো অপশন নম্বৰ C 360 degree multi dimensional report card 360 degree মানে আমাৰ holistic development মানে চাৰিও ফালৰ পৰা সকলো ফালৰ পৰা আমাৰ holistic development multi dimensional report card বনোৱাৰ ওপৰত গুৰুত্ব দিয়া হৈছে কেতিয়া NEP 2020 মতে next হৈছে digital storehouse which saves the information about the credits earned by individual student is called এটো দেখিছে একটা কোৱেশ্চন কে বাৰে বাৰে বেলেগ ধৰণে হুৰি থাকে তো ইয়াতে দিছে আমাৰ ডিজিটেল এটা ষ্ট'ৰ হাউস হয় য'ত আমাৰ ষ্টুডেন্টৰ ইনফৰমেশন বিলাক ক্ৰেডিট যিমান বিলাক আৰ্ন কৰে সেই বিলাক ষ্ট'ৰ কৰি ৰখা হয় তাৰ নাম কি তো হিয়াৰে অপশন হৈছে ABC অৰ্থাৎ একাডেমিক বেংক অফ ক্ৰেডিটছ অলৰেডি প্ৰথম কোৱেশ্চনতে আমি ডিসকাস কৰিছো অপশন নম্বৰ বি Next is education that allows every human being to acquire knowledge, skills, attitudes and values necessary to shape a sustainable future is known as. এটি আমাৰ কৈছে যেটো আমাক মানুহক knowledge acquire কৰিব দিয়ে, skill acquire কৰে, দক্ষতা acquire কৰে, attitude acquire কৰে, value সেই বিলাকে আমাৰ sustainable future টো বনায় তো সেই বস্তুটোক আমি কি বুলি কম টাৰ্মড কি দিম হিয়া হৈছে অপশন নম্বৰ সি হ'ব ইয়াতে বি নহয় বি টো হলে বি টো আমাৰ education for sustainable development Next question number 18 the National Curriculum Framework NCF for School Education 2023 focuses on NCF 2023 focus কিহৰ ওপৰত কৰিছে উদিছে ইয়াতে অপশন নম্বৰ C all stages of schooling ৰ ওপৰত ফোকাস কৰিছে Next হৈছে question number 19 the state or union territory which highest literacy rate in India is আমাৰ কোনখন ষ্টেট বা ইউনিয়ন টেৰিটৰি আটাইতকৈ বেছিকৈ আমাৰ লিটাৰেসি ৰেট সাক্ষৰতা হাৰ বেছি উদিছে হে আমি সকলোৱে জানো অপশন নম্বৰ ডি কেৰালা Next was the first national policy on education NPE was promulgated in the year. Eto eta important question hoy. First যেটো দিছে national policy কেতিয়া start হৈছিল দিছে এটো হৈছে 1968 option number D. তাক উল্টা কৈ দিব হেটো হ'ব second to 1986 আৰু তাৰ পাছত এতিয়া আমি যেটো তাৰ 1986 ৰ এটা আমাৰ যেটো আমি ভাৰ্জন আমাৰ নতুনকৈ আকৌ start হৈছে হেয়া হৈছে কি আমাৰ NEP 2020 So next হৈছে question number 21 NISTA is an initiative to আমি already discuss কৰিছো NISTA full form আপোনালোকে এবাৰ মনত পেলাই লব NISTA initiative কি উদিছে কিহৰ কাৰণে initiative লৈছে NISTA কাম কি হিয়া হৈছে option number A to provide professional development to teachers teacher যাতে professional development হয় তাৰ উদ্দেশ্যে আমি NISTA initiative লৈছে Next was the combination of classroom teaching with e-learning to create a hybrid approach to learning is called. তাৰমানে আমাৰ classroom teaching or লগতে আমি e-learning যেটো আমাৰ ইন্টাৰনেটৰ থ্ৰুদি শিকিবা পাৰি সেই e-learning লগতে দুইটা ক্ৰিয়েট কৰি এটা hybrid approach বনোৱা হৈছে teaching or হেইটো কি বুলি কোৱা হৈদিছে ইয়াৰে অপচনস বিলাক অপচন নম্বৰ সি blended learning দুইটা মানে blend mix যেনেকৈ কৰে blend যেনেকৈ কৰে blended learning বুলি কোৱা হয় আমাৰ যেটো classroom teaching plus e-learning দুইটাক লগালে যেটো hybrid approach hoy tar naam dia hoise blended learning next hoise what is the goal of B.Ed scheme hodise B.Ed scheme or goal ki hodise yare options bilakor bhitor to improve education sector of Assam etu B.Ed scheme of Assam hobo lagisil Assamor khetrot to improve education sector of Assam next hoise question number 24 porok the performance assessment review and analysis program is related to which of the following sector etu আপোনালোকে বাৰে বাৰে পঢ়িয়া আছে তো ইয়া হৈছে আমাৰ অপচন নম্বৰ ডি এডুকেশন সেক্টৰ লগত ৰিলেটেড হয় এটো এটা অ্যাসেসমেন্ট এটা প্ৰক্ৰিয়া হয় নামটো লিখা আছে যে পারফরম্যান্স অ্যাসেসমেন্ট
তাৰ পাছতে আমাৰ নেক্সট টু 25 কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্টছ ৰিগাৰ্ডিং দ্য পোষণ অভিযান PM পোষণ যিটো আমাৰ মিড ডে মিল বুলি আগতে কোৱা হৈছিল এতিয়া PM পোষণ বুলি কোৱা হয় সেইটো আপোনালোকক অলৰেডি পঢ়াইছোৱে আগতে যদি ভিডিঅ'বিলাক চোৱা নাই চাই ল'ব এবাৰ ইয়াতে কৈছে ইট এইমছ টু এনচিয়ৰ হলিষ্টিক ডেভেলপমেণ্ট এণ্ড এডিকুৱেট নিউট্ৰিশ্যন ফৰ প্ৰেগনেণ্ট উইমেন মাদাৰ্ছ এণ্ড চিলড্ৰেন ইয়াতে প্ৰেগনেণ্ট উইমেন মাদাৰ্ছ আৰু চিলড্ৰেন সকলোৰে কাৰণে এটা হলিষ্টিক ডেভেলপমেণ্ট হয় আৰু এডিকুৱেট নিউট্ৰিশ্যন পায় তাৰ ওপৰত আমাৰ লক্ষ্য কৰা হৈছে বুলি কৈছে এইটো একেবাৰে শুদ্ধ হয় নেক্সটটো আছে ইট ফ'কাছেছ অন দ্য ফাৰ্ষ্ট 1000 ডেজ অফ দ্য চাইল্ড ইনক্লুডিং দ্য প্ৰেগনেঞ্চি পিৰিয়ড এইটো হয় প্ৰথম 1000 দিনটো আমাৰ ইনক্লুড কৰা হৈছে এইটো হয় নেক্সটটো কৈছে ইট ইমপ্লিমেণ্টেড ভায়া দ্য টেকনিকেল ছাপৰ্ট ইউনিট এষ্টাব্লিছ বাই নীতি আয়োগ হুইচ ছাবমিট ষ্টেটাছ ৰিপৰ্টছ অন এ ইয়েৰলি বেচিছ এইটো শুদ্ধ নহয় ইয়াতে সুধিছে হুইচ অফ দ্য ফলোইং গিভেন ষ্টেটমেণ্টছ এবভ আৰ কাৰেক্ট ইয়াতে হৈছে অপশ্যন নম্বৰ আমাৰ চি হ'ব 1 and 2 সেইটোহে আমাৰ শুদ্ধ হয় PM পোষণৰ বিষয়ে অলৰেডি আপোনালোকক আগতেও পঢ়াই ৰাখিছোঁ আগৰ ভিডিঅ'বিলাক গৈ চাবগৈ নেক্সটটো হৈছে এইটো পঢ়াইছোঁ 26 হোৱাট ইজ প্ৰেৰণা ৰিচেণ্টলি লঞ্চ বাই দ্য গভৰ্ণমেণ্ট প্ৰেৰণানো কি সুধিছে তো আমি জানো এইটো হৈছে এটা এক্সপেৰিয়েঞ্চিয়েল লাৰ্ণিং প্ৰগ্ৰাম হয় ৰেচিডেঞ্চিয়েল প্ৰগ্ৰাম অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান এক্সপেৰিয়েঞ্চিয়েল লাৰ্ণিং প্ৰগ্ৰাম আমি তাতে গৈ থাকি মেলি এক্সপেৰিয়েঞ্চ লৈ অভিজ্ঞতা ভিত্তিক শিকিব পাৰোঁ এইটো এটা হৈছে ৰেচিডেঞ্চিয়েল উইক লং ৰেচিডেঞ্চিয়েল প্ৰগ্ৰাম এসপ্তাহ জোৰা এতিয়া ৰেচিডেঞ্চিয়েল প্ৰগ্ৰাম হয় নেক্সটটো কৈছে কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্টছ ৰিগাৰ্ডিং নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক NCF ফৰ দ্য ফাউণ্ডেশ্যনেল ষ্টেজ যিটো আমাৰ ফাউণ্ডেশ্যনেল ষ্টেজ কথা কৈছে তাৰপিছত প্ৰিপেৰেটৰী ষ্টেজ আছিলে যে সেই ফাউণ্ডেশ্যনেল ষ্টেজৰ কাৰিকুলাম ফ্ৰেমৱৰ্কৰ ক্ষেত্ৰত তলৰ কোনটো শুদ্ধ সুধিছে ইয়াতে কৈছে কি প্ৰথমটো ষ্টেটমেণ্ট NCF ষ্টেটছ ডেট ষ্টুডেণ্টছ শুড বি taught exclusively in their mother tongue until the age of 8 8 বছৰলৈকে আপোনালোকে NCF খন এটা কাম কৰিবচোন মই বাৰু এটা ভিডিঅ' আনিম বুলি ভাবি আছোঁ কিন্তু NCF খন পাৰিলে এবাৰ ভালদৰে পঢ়ি চাব তাতে গোটেই বস্তুবিলাক ক্লিয়াৰকৈ লিখা আছে যে আমাৰ NCF ৰ উল্লেখ আছে যে আমাৰ কি হয় যিটো মাদাৰ টাং হয় তাতে ক্লাছ 8 লৈকে আমাৰ এক্সক্লুসিভলি তেওঁলোকক পঢ়ুৱা হ'ব ষ্টুডেণ্ট শুড বি taught নেক্সট কৈছে ষ্টেটমেণ্ট নম্বৰ 2 দ্য ফ্ৰেমৱৰ্ক হেজ লিষ্টেড দ্য পঞ্চকোশ কনচেপ্ট ফৰ চিলড্ৰেনছ এডুকেশ্যন হুইচ ইজ ডেছক্ৰাইব ইন দ্য টেট্ৰেয় উপনিষদ যিটো আমাৰ ফ্ৰেমৱৰ্ক লোৱা হৈছে এইটো ক'ত উল্লেখ আছে পঞ্চকোশত উল্লেখ আছে সেইটো হৈছে আমাৰ টেট্ৰেয় উপনিষদৰ পৰা লোৱা হৈছে তো সেইটো হয় আমাৰ শুদ্ধ অপশ্যন সেইকাৰণে মই ইয়াতে অপশ্যনছবিলাক দিয়া নাই দুইটা ষ্টেটমেণ্টেই বোথ 1 and 2 আৰ ট্ৰু দুইটাই শুদ্ধ হয় তো এইখিনি আছিল আজিৰ আমাৰ ভিডিঅ'ৰ কুৱেশ্যন আনচাৰ ডিছকাশ্যন আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে কিবা এটা হ'লেও শিকিব পাৰিছে যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব থেংক ইউ ফৰ ৱাচিং